যোৱা 8 মাৰ্চত কাজিৰঙালৈ আহিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু 9 মাৰ্চৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কখৰা বনাঞ্চল দৰ্শন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ সময়ত মত বিনিময় কৰে উদ্যানখনৰ বন দুৰ্গাবাসিনীৰ সৈতে। 36-জনীয়া মহিলা বনকৰ্মীৰ দলটোৰ সৈতে কখৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখত মত বিনিময় কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। মহিলা বনকৰ্মীৰ দলটোৰ পৰা তেওঁলোকে সন্মুখীন হোৱা সমস্যা আৰু প্ৰত্যাহ্বানৰ বুজ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। তেওঁলোকে কি ধৰণে দায়িত্ব পালন কৰিবলগীয়া হয় সেই বিষয়েও বুজ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীগৰাকী কাষত পাই উৎফুল্লিত হৈ পৰে বন দুৰ্গাবাসিনীৰ দলটো। কৰ্মজীৱনৰ আৰম্ভণিৰ এই অভিজ্ঞতা স্মৰণীয় হৈ ৰ'ব বুলি মত ব্যক্ত কৰে বনকৰ্মীৰ দলটোৱে। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোদী ডাঙৰীয়া আজি আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহিছিলে। তেখেতক আমি পোনপ্ৰথমবাৰৰ বাবে লগ পালোঁ। আমি যি 36-জনীয়া বন্দুৰ্গা আমি গ্ৰুপ আছিলোঁ, আমি সকলো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসকল মহিলা ফ্ৰণ্টলাইন ষ্টাফ আছে আমি তেওঁলোকক প্ৰতিনিধিত্ব কৰি পেলাই আমি তাতে আজি আছিলোঁ। তেওঁ আমাৰ লগত আমি যিখিনি অভিজ্ঞতা আমি ভিতৰত ডিউটি কৰোঁতে কেনেকুৱা ধৰণৰ আমি সংঘৰ্ষৰ সন্মুখীন হওঁ, জীৱ জন্তুৰ লগত আমি কেনেকৈ ইণ্টাৰেক্ট কৰোঁ বা কি কি ধৰণৰ সমস্যাৰ সন্মুখীন কৰোঁ আৰু আমি চাকৰি যেতিয়াৰ পৰা জইন কৰিছোঁ তেতিয়াৰ পৰা আমি কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ আছে আমাৰ বা কি কি কৰ্তব্য আছে আমাৰ, সেই তেওঁ গোটেইখিনি কথাই আমাৰ লগত পাতিলে। খুবেই ভাল লাগিলে আৰু তেওঁ খুব সহজ সৰলভাৱে আমাৰ লগত কথা পাতিলে। তেওঁ যিহেতুকে দেশৰ মানে প্ৰধানমন্ত্ৰী কিন্তু তেওঁ আমাৰ লগত যথেষ্টভাৱে সহজ সৰলকৈ কথা পাতিলে, সেইখিনিয়ে ভাল লাগিলে। সমস্যা মানে তেনেকৈ আমি জীৱ জন্তুৰ লগত কেনেকৈ ডিল কৰোঁ বা কি কি ধৰণৰ তেনেকুৱা প্ৰব্লেম হয় তেনেকুৱা উত্তৰ মানে আজি ৰিচেণ্টলি আপোনালোকে গম পায় পানবাৰীত যিটো ঘটনা এটা হৈছিলে, আমাৰ মহিলা এগৰাকী ফৰেষ্ট গাৰ্ড অলপ হাতীয়ে হেৰি কৰিছিলে, গতিকে সেইটো ইঞ্চিডেণ্টৰ বিষয়ে কোৱা হ'ল। বাকী যিহেতু অলপ সকলো নতুনেই, বিশেষ তেনেকৈ পুৰণাখিনিতো গম পোৱা নাযায়, সেইটো বিষয়ে কোৱা হ'ল আৰু অলপ সময় চমু সময়, গতিকে এটা দুটা ঘটনাৰ বিষয়ে ক'ব পৰা গ'ল। তেখেতে খুবেই ভাল পালে আমাৰ যি বন্দুৰ্গা বাহিনীৰ বিষয়ে গম পায়, তেওঁ আমাৰ লগত লগ পাই খুব ভাল পালে। আমিতো কেতিয়াও ভবা নাছিলোঁ যে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক লগ পাম বুলি, কিন্তু লগ পাই খুবেই ভাল লাগিলে। হয়, চাকৰি জীৱনৰ কাৰণে আমাৰ সকলোৰে বাবে এটা স্মৰণীয় দিন আজি।